এভৰিৱান মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া আছোঁ মই পাকঘৰত আৰু আজি সাজত বনাম মই কণীৰ আঞ্জা তো কণীৰ আঞ্জা বনাই লওঁ বনাই খাই মেলি আজি যাম মেলা চাবলৈ ক'ত মেলা হৈছে ক'ত মেলা চাবলৈ যাম সকলোখিনি দেখাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু আমাৰ মৰিগাঁৱত বহুত বেছি ধুমুহা বৰষুণ অহাৰ চান্স আছে একদম কলামলা কৰি আহিছে তো ধুমুহা বৰষুণ আহিবও পাৰে গতিকে জলদি গৈ পিনে আহোঁ আৰু এতিয়া কণী আঞ্জা বনাওঁ বেক কেমেৰা কৰি আপোনালোকক দেখাই আছোঁ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তো এতিয়া মই এপিনে আলুখিনি তেলত পিঁয়াজ পাঁচফোৰণ আৰু হালধি নিমখ দি ভাজি আছোঁ আগৰখিনি মোৰ ভিডিঅ' কৰা নহ'ল কাৰণ ধুমুহা বৰষুণৰ যিহেতু অহা হেৰি হৈ আছে গতিকে মানে কি কাৰেণ্টটো কাটি দিলে গতিকে কাৰেণ্টে নাছিলে গতিকে মোৰ ভিডিঅ' বনোৱা নহ'ল এপিনে কণীকেইটাও ফ্ৰাই কৰি ৰাখি থৈছোঁ আৰু এতিয়া আধা আধি কাম হৈয়ে গ'ল অলৰেডি তো মই আলুখিনি ধুনীয়াকৈ ভাজি আছোঁ আৰু আলুখিনি ভাজি হোৱাৰ পিছত গৰম পানী দি দিম আৰু কণী যিহেতু অলৰেডি ফ্ৰাই কৰি নমাই থৈ দিছোঁ তো কণী দি দিম আৰু খাব পৰাকৈ ৰেডি হৈ যাব মোৰ কণী আঞ্জা এয়া কণী এতিয়া এটা আৰু ৰাতিৰ কাৰণে এটা তো সেয়াই তো এতিয়া এইখিনি ধুনীয়াকৈ ভাজি মেলি লওঁ আৰু জলদি খাই মেলি ওলাই যাওঁ কাৰণ ধুমুহা বৰষুণৰ কাৰণে অলৰেডি কাটি দিছে কাৰেণ্টটো এতিয়াতো কাৰেণ্ট আহিছে মাত্ৰ মোৰ আধা আধি কৰা হৈ গ'ল তাৰপিছত কাৰেণ্ট আহিছে গতিকে আধাৰ পৰাহে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাৰেণ্ট অহাৰ পিছত আৰম্ভণিৰ পৰা কৰিম বুলি ভাবিছিলোঁ কিন্তু যেতিয়া কৰিম বুলি ভাবিছোঁ তেতিয়ালৈকে কাৰেণ্টটো গুচিয়ে গ'ল সেইকাৰণে তাৰ আগতে মোৰ বাকীখিনি কাম হৈ গ'ল কাৰেণ্ট অহালৈকে বাকী যেতিয়া কাৰেণ্ট আহিছে সেইখিনিৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ তো এতিয়া অলম'ষ্ট ভাজি হৈয়ে গ'ল মোৰ আলুখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া গৰম পানী দি কণীকেইটা দি দিওঁ তাৰপিছত ঢাকোন লগাই দিম আৰু ধুনীয়াকৈ খাব পৰাকৈ ৰেডি হৈ যাব আৰু এতিয়া দিলোঁ গৰম পানী আৰু গৰম পানী যে মই বহুতখিনি দিছোঁ কাৰণ কণীকেইটা দি দিওঁ কণীকেইটা দিয়াৰ পিছত ভালকৈ সিজিবলৈ দিম আৰু সিজাৰ পিছত যেতিয়া একদম পানীখিনি কমি গ্ৰেভি হৈ যাব তেতিয়াহে মই নমাম আৰু মানে কি ইমান পানী নাৰাখোঁ কমাই ৰাখিম কিন্তু কণীকেইটা ভালকৈ যাতে সিজে তাৰ কাৰণেহে মই বেছিকৈ পানী দিছোঁ এতিয়া ঢাকোন লগাই দিওঁ তাৰপিছত যেতিয়া পানীখিনি কমিব তাৰপিছত হৈ যাব খাব পৰাকৈ ৰেডি আৰু মই যে আজি কণী আঞ্জাত একেবাৰে মেহনত কৰা নাই একদম চিম্পুলত বনাইছোঁ একোৱেই দিয়া নাই খালি তেলত মই ডাঙৰ এটা পিঁয়াজ কাটি পেলাই দিছোঁ আৰু পাঁচফোৰণ দিছোঁ তাৰপিছত আৰু হালধি নিমখ সেইখিনিতো দিবই লাগিব আঞ্জাত তো সেইখিনিয়ে দিছোঁ বাকী একো মছলা ইউজ কৰা নাই মই ভাবিছিলোঁ যে আদা নহৰু পিচি পিনে দিম কিন্তু যেতিয়া কাৰেণ্ট গুচি গ'ল পিচিম কেনেকৈ লাইটৰ পোহৰো নাই যিহেতু আৰু মিক্সিটো চলাম কেনেকৈ সেইবোৰৰ কাৰণে মানে আজি মানে একদম মেহনত নকৰাকৈ মোৰ কণী আঞ্জা হৈ গৈছে একো বস্তু দিয়া নাই একদম চিম্পুলত বনাইছোঁ নহ'লেতো মই ভাবিছিলোঁ মানে দিম বুলি তো দিয়া নহ'ল তো সেয়াই বহুত চিম্পুলত বনাইছোঁ আৰু চিম্পুলত বনালে একচুৱেলি বস্তুবোৰ হেল্ডিও হয় খায়ো ভাল লাগে তো এতিয়া ভাত পানী খাই মেলি মেলা পালোহি এয়া মেলা গেটখন এইখন মেইন গেটখন যোনখন মেইন ৰাস্তাত আছে তো এইখন গেটখন আৰু এখন গেট আছে ভিতৰলৈ সোমাওঁতে তো বলক ভিতৰলৈ যাওঁ তো এইখন গেটখন নতুনকৈ বনাইছে বিহুতলীৰ যোনখন গেট হয় আৰু মেলা বিহুতলীতে আহিছে যিহেতু তো এইখন গেটখন নতুনকৈ বনাইছে বলক এতিয়া ভিতৰলৈ যাওঁ মেলাৰ ভিতৰতনো কি আহিছে কি ওলাইছে গোটেইখিনি চাওঁ ময়ো আপোনালোককো দেখাওঁ ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এয়া চাওক এইপিনে এয়া একদম ছুইমিং পুল টাইপৰ ধুনীয়াকৈ একদম সৰু পোৱালীয়ে খেলিব পৰাকৈ আহিছে নতুনকৈ আহিছে আগতে এনেকৈ গ্ৰন্থমেলা বা বাণিজ্য মেলা পাতিলে এনেকুৱা অনা নাছিলে এইবাৰতো এইবোৰো আহিছে তো এতিয়া কোনো ল'ৰা ছোৱালী খেলিবলৈ নাই ময়ে ভিডিঅ' বনাই আছোঁ তো ভালো লাগিছে লাইটিং দিয়াৰ পিছত পানী কালাৰটো ধুনীয়া লাগিছে আৰু নাওকেইখন দেখিও বিৰাট ধুনীয়া লাগিছে আৰু এটা খেলা বস্তু আছে আপোনালোকক দেখাই আছোঁ এয়া চাওক চুচৰি অহা এইটো তো এইটো এটা সৰু পোৱালীৰ কাৰণে এইকেইটা আহিছে আৰু এইটো এটা চকৰি আহিছে তো এইকেইটা আৰু বলক এতিয়া আগলৈ গৈ থাকোঁ আৰু কি পাওঁ এইপিনে লিখা হৈ আছে গ্ৰন্থমেলা তো গ্ৰন্থমেলা লিখা হৈ আছে এইপিনে এইখন ফাৰ্নিচাৰ দোকান আহিছে একদম পূৰা কাঠৰ আৰু বাঁহৰ মিক্স আছে বস্তুবোৰ বিৰাটেই ধুনীয়া লাগিছে দেখি পিনে ফাৰ্নিচাৰবোৰ দেখি ভাল লাগিছে ফুলৰ টাব চাব বহুত কিবাকিবি আছে
তাৰপিছত এয়া গ্ৰন্থমেলা, অসম গ্ৰন্থমেলা লিখা আছে। বাণিজ্য মেলা, গ্ৰন্থমেলা আৰু বাণিজ্য মেলা দুয়োটাই হয়। তো এইপিনে এয়া ফুচকা দোকান আৰু আচাৰৰ দোকান, এইপিনে এয়া কাপোৰ, জুৱেলাৰী, বহুত কিবা কিবি আছে। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক। ধুমুহা বৰষুণ মৰিগাঁৱত, পূৰা ধুমুহা বৰষুণ। বতাহত একদম পূৰা বৰষুণবোৰ উৰি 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 গৈ আছে। মই মাত্ৰ ঘৰ পাইছোঁহি, একদম ধুমুহা বৰষুণ ইমান ডাঙৰকৈ আহিছে। ভালেই হ'ল যেনিবা ঘৰ পালোঁহি মই। এতিয়া মেলা চাই মেলি ঘৰ পালোঁহি। তো আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিলে। তো যদিহে ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই। এতিয়া সন্ধিয়া হ'ল, গুড নাইট, লাভ ইউ অল।